ভাষাৰ বেনাৰক লৈ মহানগৰীত উত্তপ্ত পৰিস্থিতি পূৰ্ব ভাৰতী গেছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোৱে গুৱাহাটীত লগাইছিল বঙলা ভাষাত লিখা এখন বেনাৰ বেলতলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিষ্ঠানটোৱে ওলমাইছিলে বেনাৰখন সেই বেনাৰ দেখা মাত্ৰকে জাঙুৰ খাই উঠিল বেলতলা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তা পূৰ্ব ভাৰতী গেছ প্ৰাইভেট লিমিটেডৰ বিৰুদ্ধে জাঙুৰ খাই উঠিল ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকল ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাৰ কথাত বঙলা ভাষাত লিখা বেনাৰ আঁতৰাবলৈ বাধ্য হল পূৰ্ব ভাৰতী গেছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোৱে তেওঁলোকে বঙলা ভাষাত বেনাৰ লগাইছিলে তেওঁলোকে ইয়াত কাম কৰি থাকি তেওঁলোকে তাত যিহেতু জাঙুৰ খাই উঠে ভাষাৰ বেনাৰ আঁতৰাবলৈ আঁতৰাই দিয়ে ক্ষুদ্ধ আচুকৰ্মী আহ এই মুহূৰ্তত আমি দেখুৱাইছো যে বেনাৰখন লগোৱা অৱস্থাত আৰু তাৰপিছতে বেনাৰখন উভালি পেলোৱা হৈছে এই বেনাৰখনত বঙালী ভাষা লিখি থোৱা আছিলে তাৰপিছতে বেলতলাত উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হলতে মানে গাড়ী এখনত আহি পেলাই গেছ পাইপলাইনৰ পি ভি জি এলৰ পি ভি জি এলৰ মানে কি আণ্ডাৰতে কিছুমান কণ্ট্ৰেক্টৰে ইয়াতে আমাৰ এইবিলাকত গোটেই গেছ পাইপলাইনৰ মানে কিবা এটা পুতিছে পোষ্ট এটা পুতিছে আৰু সেই পোষ্টত মানে গোটেইখিনি এখন ইংৰাজী ভাষাত আৰু এখন বেংগলী ভাষাত লিখা আছে তো আমি সেই বস্তুটো বুজি পোৱা নাই কিহৰ কাৰণে এই বেংগলী ভাষাটো আমাৰ ইয়াতে প্ৰচাৰ কৰাৰ মানে উঠি পৰি লাগিছে প্ৰচাৰত উঠি পৰি লাগিছে হয়তো কোন কাৰ আদেশত বা কাৰ নিৰ্দেশত এইবোৰ হৈছে সেই বস্তুটো আমি তীব্ৰভাৱে গৰিহণা দিছোঁ অঁ আমি আমি যোগাযোগ কৰিছিলোঁ অফিচৰ মানুহৰ লগত কথা পাতিলোঁ তেখেতসকলে কৈছে যে এইটো আমাৰ ভুলবশতঃ হৈছে কোনোবা কণ্ট্ৰেক্টাৰে এইটো মানে কি ভুলতে কোৱা বুলি কৈছে কিন্তু সেই কথাটো আমি ইমান এতিয়ালৈকে নিশ্চিত নহয় যে এইটো তেখেতসকলে কৈছে নে কোনে কি কৰিছে নে কাৰ নিৰ্দেশত কি হৈছে আৰু এই গোটেই কথাখিনি সন্দৰ্ভত আমাৰ সাংবাদিক উৎপল হালৈৰ এক ৰিপৰ্ট আগবঢ়াম গুৱাহাটী মহানগৰীত পুনৰ ভাষাক লৈ বিতৰ্ক আৰম্ভ হৈছে বিশেষকৈ বেলতলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ সন্মুখতে বঙালী ভাষাত এখন বেনাৰ লগাইছিলে হাই পেট্ৰলিয়াম গেছ এজেঞ্চি আৰু সেই বেনাৰ লগোৱাক লৈ এতিয়া তেখেতসকলে কমপ্লেইন কৰিছিলে আৰু এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাব যে এইটো হৈছে ছাত্ৰ সন্থাৰ কাৰ্যালয় আৰু সন্মুখত যিখন বেনাৰ আছে বিশেষকৈ হাই প্ৰেছাৰ গেছ পাইপলাইনৰ এই বেনাৰখন যদি চোৱা যায় সম্পূৰ্ণৰূপে বঙালী ভাষাত লিখা আছে যাৰ ফলত তেখেতসকলে ক্ষোভিত হৈছিলে আৰু ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকলে তেখেতসকলে মতামত প্ৰেৰণ কৰিছিলে আৰু এই ইয়াৰ ফোন কৰিছিলে আৰু এই মুহূৰ্তত দেখুৱাইছোঁ সতীৰ্থই দেখুৱাইছে যে এই খবৰ পোৱাৰ লগে লগে তেখেতসকলে এইখন উঠাব আহিছে আৰু তেওঁৰ পৰা জানিবলৈ বিচাৰিম কি হৈছিলে মানে আমি দুটামান বজাত প্ৰায় দুটামান বজাত মানে কি ইয়াতে আহি দেখা পালোঁ যে এখন মানে কি এইটো পুতা আছিলে তাত মানে বেংগলী ভাষাত গোটেইখিনিয়ে লিখিছে আৰু এই বস্তুটো আমি কোনে কি ধৰণৰ মানে কি বেংগলী ভাষাটো আমাৰ অসমত কেনেকৈ জনপ্ৰিয়তা জনপ্ৰিয় কৰিব বিচাৰিছে মই সেই বস্তুটো বুজি পোৱা নাই এইটো কাৰ নিৰ্দেশত কোনে মানে কি নে বাহিৰৰ পৰাই দিল্লীৰ পৰা কোনোবাই সেই দিছিলে যে এইখন আমাৰ মানে গোটেই অসমখন আমাক বেং বেংগ বেংগলী মানে কি পৰিৱৰ্তন কৰাত না কা বিৰোধী আন্দোলনৰ দ্বাৰাই এই বস্তুটো যে এতিয়ালৈকে আহিলে যে এইটো বেংগলী হ'ব গোটেই অসমখন বেংগলী কৰাৰ কাৰণে কি এটা প্ৰচেষ্টা লৈছে নাজানো আৰু আমি ইতিমধ্যে তেখেতসকলে কথা পাতিছোঁ পাতি উঠি এই যিমানখিনি আছে আৰু যাতে অসমত কোনো এটা জেগাত যাতে এইবাৰ এইবোৰ লগাব নোৱাৰে তাৰে আমি ব্যৱস্থা এটা কৰি দিছোঁ তাৰপাছত তেখেতসকলে কৈছে যে এইটো ভুল হোৱা বুলি কৈছে যে এইটো কিবা এটা ফুল হৈছিলে আমি বাৰু সেই কৰি আছোঁ তাৰপিছত এক ঘণ্টাৰ ভিতৰত গোচাম বুলি তেখেতসকলে এটা প্ৰতিশ্ৰুতি দিছে এতিয়া সেই জানক কিবা কৰে সেইটো কিন্তু আমি তীব্ৰ ভাষাৰে পি বি জি এলক আমি গৰিহণা দিছোঁ কোনে লগাইছে বেনাৰখন এইটো কোনোবা কণ্টেক্টৰে লগোৱা বুলি কৈছে তাৰপিছত এইটো পি বি জি এলৰ পৰা পি পি জি এল পূৰ্ব ভাৰতী গেছ এজেঞ্চিৰ পৰা এই লগোৱা বুলি আমি বৰ্তমান গম পাইছোঁ পদ্ধতিয়ে পুনৰ এই পি পি চি পি এলৰ বেনাৰখন দেখুৱাইছে যে পূৰ্ব ভাৰতীয় গেছ এজেঞ্চিৰ পৰা লগা বুলি উল্লেখ কৰাইছে আৰু হাই প্ৰেছাৰ গেছ পাইপলাইন ইয়াতে থ থকাৰ সময়ত ওচৰত যাতে যাব নোৱাৰে সেইখিনি কথা কিন্তু তেখেতসকলে অসমীয়াত লিখিব পাৰিলেহেঁতেন কিন্তু অসমীয়াত নিলিখি তেখেতসকলে বঙালী ভাষাত লিখাক লৈ তেখেতসকলে খোভিত হৈছে আৰু সমান্তৰালভাৱে আছু অফিচৰ সন্মুখ ভাগতে এনেদৰে বেনাৰ আঁৰি দিয়াক লৈ তেখেতসকলে যথেষ্ট সুবিধা হৈছে এক প্ৰকাৰ যি ধৰণৰ এই বঙালী ভাষা ব্যৱহাৰ কৰিছে তাৰ পৰিৱৰ্তে তেখেতসকলে অসমীয়া ভাষা ব্যৱহাৰ কৰিবলৈ আহ্বান জনাইছে তেখেতসকলে উল্লেখ কৰিছে যে কাৰ্যালয়ৰ সন্মুখতে কিয় বেনাৰখন লগালে য'ত অসমীয়া ভাষাৰ এটা ছাত্ৰ সন্থাৰ কাৰ্যালয় আছে তাৰ সন্মুখতে এনেধৰণৰ বেংগলী লিখা থকা শব্দৰ লিখা থকা বেনাৰ লগা পৰিলক্ষিত হৈছে